हेलो फ्रेंड्स मोर चैनेलলৈ আপোনালোকক স্বাগতম জনাইছো মই আজি এই ব্লাউজটোৰ বেক পাৰ্টটো কেনেকৈ ডিজাইনিং কৰিলো হেটো শেয়াৰ কৰিম আপোনালোকৰ ওচৰত এটো মেইন ফেব্ৰিক আৰু লাইনিংৰ কাপোৰ দুইটা মই একেলগে লৈছো এনেকৈ ইয়াৰ লেন্থ লৈছিলো মই 15 ইঞ্চ এইফালৰ পৰা মই 10.5 লৈছো চেষ্ট সাইজত ইয়াত মই 1.5 ইঞ্চি মাৰ্জিন লৈছো চেষ্ট 36 or 9 লৈছো শোল্ডাৰ লৈছো 5.25 আৰু এফালে আৰ্ম হোল লৈছো 5.75 ইঞ্চ এটো 36 সাইজৰ ব্লাউজ হয় ইয়াৰ বেক নেকটো লৈছো মই লেন্থ 10 ইঞ্চ আৰু তলফালে 2.5 ইঞ্চ লৈছিলো মই বহলটো নেকটোৰ আৰু এনেকৈ মই ৰাউন্ড শেপ দি কাটি ললো লাইনিংৰ ওপৰত এতিয়া মই এনেকৈ পিন মাৰি লৈছো লৈ ডিঙিটো এনেকৈ পুৰা ৰাউন্ডটোত সিলাই কৰি লম ডিঙিটো সিলাই হৈ গৈছে এতিয়া এক্সট্ৰা কাপোৰখিনি কাটি লম মেইন কাপোৰটোৰ পৰা এতিয়া সৰু সৰু কাট লগাই লম এনেকৈ কাট লগাওঁতে যাতে সিলাইটো কাটা না যায় এতিয়া মই এনেকৈ লুটিয়াই দিম এটো লুটিয়াই দি লাইনিংত পৰাকৈ এটা সিলাই দি লব লাগিব এনেকৈ এই লাইনিংত পৰাকৈ কাখত একদম কাখত এটা সিলাই মাৰি লব লাগিব সিলাইটো মাৰা হৈ গৈছে এতিয়া মই এইটো পিছফাললৈ এনেকৈ লুটিয়াই দিম লাইনিংৰ কাপোৰটো দি কাখত আৰু এটা সিলাই মাৰি লম এনেকৈ এটো মেইন কাপোৰৰ ওপৰত পৰাকৈ সিলাইটো মাৰিম একদম কাখত সৰুকৈ সিলাইটো মাৰা হৈছে এতিয়া সাইডত সিলাই মাৰা হোৱা নাই লাইনিং আৰু মেইন কাপোৰত হেতু সিলাই মাৰি লব লাগিব মাৰি লৈ লাইনিংৰ লগত আসল কাপোৰটো এটাচ কৰি লব লাগিব ডিঙিটো প্ৰস্তুত হৈ গৈছে ডিঙিটোৰ এতিয়া সিলাই কাম নাই এতিয়া সাইডত গোটেই ৰাউন্ডটোত মাৰি লব লাগিব সিলাই মাৰা হৈ গল এতিয়া মই সাইডৰ এক্সট্ৰা কাপোৰখিনি কাটি লম এনেকৈ এতিয়া এনেকৈ মই সমানে দুভাজ কৰিছো কৰি এতিয়া মই পিছফালে ডাৰ্টৰ কাৰণে জোখ লম এনেকৈ মই এফালৰ পৰা 4.5 ইঞ্চি দূৰত্বত লৈছো এনেকৈ মই দুঠাইত দি সমান কৰি লম এতিয়া মই ইয়াৰ লেন্থ লৈছো 4 ইঞ্চি এনেকৈ তলফালে সমান হোৱাকৈ মই দি লৈছো এনেকৈ এতিয়া দুইফালে হাফ ইঞ্চি দূৰত্বত এনেকৈ সিলাই মাৰি ওপৰলৈ সিলাইটো আনি মই নমাই লম সিলাইটো দেখাই দিছো এনেকৈ ইফালে হাফ ইঞ্চি হ'ব চিনডালৰ ইফালে আৰু এইফালেও হাফ ইঞ্চি হ'ব এনেকৈ ওপৰলৈ নিব লাগিব ক্ৰমান্বয়ে ওপৰলৈ লৈ গৈ নমাই দিব লাগিব সিলাইটো
দুইটা ডাৰ্টৰ চিলাই হৈ গৈছে। এতিয়া মই এনেকুৱা পটি দুটা লৈছোঁ। পটি দুটা লেন্থ কাপোৰটোত যিমান আছিলে সিমানেই 37 ইঞ্চ লেন্থ এনেকুৱা দুটা লাগিব পটি, আৰু ইয়াৰ বহলটো 3.5 ইঞ্চ, এনেকৈ 3.5 ইঞ্চ লৈছোঁ। এতিয়া এইটো সমানে মই দুভাঁজ কৰিম, এনেকুৱা দুটা পটি। প্ৰথমতে মই জইন কৰি ল'ম পটি দুটা। তাৰপিছত এইটো মই এনেকৈ উল্টা ফালে এনেকৈ দুজাপ কৰি ল'ম, মানে দুভাঁজ কৰিম এনেকৈ কৰি এতিয়া চাইডত এটা চিলাই মাৰি ল'ম। গোটেই কাপোৰটো তেনেকৈ গোটেই চাইডটো তেনেকৈ দুভাঁজ কৰি চিলাই এটা মাৰি ল'ম। মূৰটো এনেকৈ এটা চিলাই মাৰি ল'ব লাগিব মূৰলৈকে। এতিয়া মই এনেকুৱা এডাল মাৰি লৈছোঁ, লৈ এনেকৈ সোমোৱাই দিম। তাৰপিছত এনেকৈ কৰি মই ফিটাডাল মই লুটিয়াই ল'ম। গোটেই ফিটাডাল মই এনেকৈ লুটিয়াই ল'লোঁ। লৈ এতিয়া এনেকৈ চিলাইটো তলৰ ফালে পৰাকৈ, যিটো চিলাই মাৰিছিলোঁ সেই চিলাইটো তলৰ ফালে পৰাকৈ এনেকৈ ষ্ট্ৰি মাৰি ল'ব লাগিব। মই ষ্ট্ৰি মাৰি ল'লোঁ। এতিয়া চিলাইটো তলৰ ফালেই থাকিব। এতিয়া মই এনেকৈ সৰু সৰু কুচ কৰি যাম। এনেকৈ কুচ কৰি মাজত একদম মাজত চিলাই মাৰি যাম। ফিটাডাল যাতে দুইটা চাইডৰ কুচিনিৰ মাজত হয় চিলাইটো, তেনেকৈ মাৰি যাম।
এই গোটেই ফেডাৰেল গোজ কৰা হৈ গ'ল। এতিয়া ব্লাউজটোৰ মই এনেকৈ চিধা চাইডত ল'ম, লৈ এটা বাহুৰ ওপৰৰ পৰা এনেকৈ মই আৰম্ভ কৰিম। এই চিলাইটো একদম মই যিটো চিলাই মাৰিছিলোঁ কোচ কৰিবলৈ, সেই চিলাইটোৰ ওপৰত পৰাকৈ দিব লাগিব আৰু কোচখিনি ইয়াৰ ডিঙিটোৰ ৰাউণ্ডৰ লগত যাতে মিলি যায় তেনেকৈ সমানকৈ ৰাখি যাব লাগিব। এইটো চিলাই মাৰা হৈ গৈছে। এতিয়া মই এক্সট্ৰাখিনি কাটি ল'ম। এতিয়া মই ইয়াৰ ওপৰত ডিজাইনিং কৰিবলৈ এডাল লেছ লৈছোঁ। মাজত চিলভাৰ কালাৰ আছে আৰু চাইডত বগা বগা আছে, হোৱাইট হোৱাইট। কেমেৰাত ভালকৈ ধৰিব পৰা নাই। চিলভাৰ কালাৰটোৱে বহুত উজ্জ্বলতা দিয়ে আৰু কাপোৰটোৰ ব্লাউজতো এনেকুৱা চিলভাৰ কালাৰ আৰু হোৱাইট কালাৰৰ এনেকুৱা ফুল আছিলে, সেইকাৰণে মই মিলি যোৱাকৈ এনেকৈ লেছ লগাইছোঁ। লেছডালৰ মই কাষত ইয়াৰ লগত মিলি যোৱাকৈ সূতাটো বদলাই লৈছোঁ আৰু এটা চাইডত এতিয়া চিলাই লগাইছোঁ আৰু ইটো চাইডতো এটা চিলাই মাৰি ল'লে ব্লাউজটো কমপ্লিট হৈ যাব। বেক পাৰ্টটো ডিজাইনিং কমপ্লিট হৈ যাব। মই দুইটা চিলাই মাৰি ল'লোঁ। ডিজাইনিংটো এতিয়া কমপ্লিট হৈ গ'ল। এতিয়া তলৰ ফালে কমৰ পট্টি লগাব লাগিব। তাৰ বাবে এইটো 1.5 ইঞ্চি মই পট্টি এটা লৈছোঁ। লাইনিঙৰ কাপোৰ হয় এইটো মই এনেকৈ 1/2 ইঞ্চি দূৰত্বত এনেকৈ ওপৰৰ ফালে চিধা চাইডত লৈ মই এনেকৈ চিলাই যাম। এতিয়া এইটো এনেকৈ চিধা কৰিম, কৰি এইখিনিত এটা লাইনিঙৰ ওপৰত পৰাকৈ চিলাই মাৰি ল'ম। প্ৰেছ ষ্টিচ মাৰি ল'ম এইটোত। তাৰপিছত এতিয়া এনেকৈ ওলোটা চাইডলৈ এনেকৈ এভাঁজ কৰিম, তাৰপিছত আৰু এভাঁজ কৰি এতিয়া ইয়াৰ ওপৰত এটা চিলাই লগাই দিম। এতিয়া বেক পাৰ্টটো সম্পূৰ্ণৰূপে কমপ্লিট হৈ গ'ল। পিছত মই ইয়াত হাত আৰু ফ্ৰণ্ট চাইডটো এটেচ কৰি দিম। তেতিয়া ব্লাউজটো কমপ্লিট হৈ যাব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব।